নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। ৰাজ্যত ভয়াৱহ কোভিড, 5 জিলাত অতি ভয়ংকৰ কোভিড পৰিস্থিতি। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ৰাজ্যত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে, 5 জিলাত অতি ভয়াৱহ হৈ পৰিছে কোভিড পৰিস্থিতি। বিগত 10 দিনত ভয়ংকৰ ৰূপত সংক্ৰমণ কোভিডৰ, 5 জিলাত 1000ৰো অধিক আক্ৰান্তৰ সংখ্যা। কেৱল কামৰূপ মেট্ৰতেই 10 দিনত 7000তকৈ অধিক লোক আক্ৰান্ত হৈছে কোভিড 19ত। কেৱল কামৰূপ মেট্ৰতেই 10 দিনত 7000তকৈ অধিক লোক আক্ৰান্ত হৈছে। কামৰূপ গ্ৰাম্য, কাছাৰ, যোৰহাট, ডিব্ৰুগড়ত কোভিডে লৈছে ভয়ংকৰ ৰূপ। কাছাৰত বিগত 10টা দিনত 1556জন আক্ৰান্ত হৈছে কোভিড 19ত। তাৰ লগতেই যোৰহাটত 1271জন আক্ৰান্ত হৈছে কোভিডত, ডিব্ৰুগড়ত 1133জন, কামৰূপ গ্ৰাম্যত 1064জন আক্ৰান্ত হৈছে কোভিডত। 6 জানুৱাৰীৰ পৰা ক্ৰমাৎ দ্ৰুতগতিত কোভিডৰ সংক্ৰমণ। শনিবাৰে তৃতীয় ঢৌত প্ৰথমবাৰৰ বাবে সৰ্বাধিক আক্ৰান্ত ৰাজ্যত, আৰু এনেদৰে কোভিড আক্ৰান্ত হৈ থাকিলে ৰাজ্য চৰকাৰে লকডাউন দিবলৈ বাধ্য হৈ পৰিব। 2 নম্বৰ খবৰটি হৈছে কোভিডৰ তৃতীয় লহৰ। জোনাইত এখন বিদ্যালয়ত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। জোনাইত এখন বিদ্যালয়ক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। জোনাইত কোভিডৰ আতংক। ব্যক্তিগত এখন বিদ্যালয়ক ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। জোনাইৰ জুবলি মডেল হাইস্কুলত ধৰা পৰিছিল 26গৰাকীৰ দেহত কোভিড। বিদ্যালয়খনৰ একাংশ শিক্ষকে কেইদিনমান পূৰ্বে ঘূৰি আহিছিল মণিপুৰ, মিজোৰামৰ পৰা। শিক্ষকসকলৰ পৰাই কোভিড সংক্ৰমণ হোৱা বুলি আশংকা প্ৰকাশ কৰা হৈছে। জোনাইত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড সংক্ৰমণৰ ঘটনা। ইয়াৰ লগতে 3 নম্বৰ খবৰটি হৈছে গড় হত্যাক লৈ কি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গড় হত্যা প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য, আমাৰ চৰকাৰ গঠন হোৱাৰ পাছত এটাও গড় হত্যা হোৱা নাই। ইয়াৰ আগতে চোৰাংচিকাৰীৰ হাতত এটা গড়ৰ মৃত্যু হৈছে। বুলি মন্তব্য কৰিছে। তাৰ লগতে কৈছে যে মুখ্যমন্ত্ৰীয়ে 2022ক লৈও গড় হত্যা প্ৰসংগত ক'লে চেষ্টা অব্যাহত থাকিব যাতে এই বছৰতো গড় হত্যা নহয় আৰু আগতকৈও ভাল ফল দেখুৱাব পাৰোঁ বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। সৰস্বতীৰ মূৰ্তি দেখি সহ্য নহ'ল, এইবাৰ বাংলাদেশত ভাঙি পেলোৱা হ'ল 35টাকৈ সৰস্বতী দেৱীৰ মূৰ্তি। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। বাংলাদেশত পুনৰ আক্ৰমণৰ সন্মুখীন হ'বলগীয়া হৈছে হিন্দু ধৰ্মীয় বিশ্বাস অনুভূতি। বাংলাদেশৰ বন্দৰ নগৰৰ চট্টগ্ৰামত এইবাৰ সৰস্বতী দেৱীৰ মূৰ্তি ভাঙি চুৰমাৰ কৰি পেলোৱা হয়। এটা দুৰ্বৃত্তৰ দলে চট্টগ্ৰামত প্ৰায় 35টা সৰস্বতী দেৱীৰ মূৰ্তি ভাঙি চুৰমাৰ কৰে। শুকুৰবাৰে নিশা পূব শাকপুৰাৰ ঐতিহ্যমণ্ডিত লালাৰহাট আশ্ৰয়ন প্ৰকল্পৰ কাষত এই ঘটনা সংঘটিত হয়। জানিব পৰা মতে মৃতশিল্পী বাসুদেৱ পালে সৰস্বতীৰ প্ৰতিমাসমূহ তৈয়াৰ কৰি বিক্ৰীৰ বাবে সাজু কৰি ৰাখিছিল, কিন্তু কট্টৰ ইছলাম ধৰ্মী দুৰ্বৃত্তৰ দলৰ সৰস্বতী দেৱীৰ মূৰ্তিসমূহ সহ্য নহ'ল। তাৰ পাছত তেওঁলোকে এটাৰ পাছত আনটোকৈ মুঠ 35টা দেৱীৰ মূৰ্তি ভাঙি চুৰমাৰ কৰে। সৰস্বতী দেৱীৰ মূৰ্তিসমূহ ভঙা দেখা পাই শোকত ভাঙি পৰে মৃতশিল্পী বাসুদেৱ পাল। বাসুদেৱ পালে এই মূৰ্তিসমূহ 5 ফেব্ৰুৱাৰীত হ'বলগীয়া সৰস্বতী পূজাৰ বাবে প্ৰস্তুত কৰি ৰাখিছিল আৰু বেছিভাগ মূৰ্তিৰে অগ্ৰিম বানচ দিয়া আছিল। এই ঘটনাৰ পাছতে বাসুদেৱ পালে আৰক্ষীৰ ওচৰত এটা অভিযোগ দাখিল কৰি শীঘ্ৰেই দুৰ্বৃত্তকেইজনক আটক কৰি উচিত শাস্তি প্ৰদানৰ দাবী তোলে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত এটা গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও বাংলাদেশত হিন্দু ধৰ্মৰ উপাসনাস্থলী, মঠ মন্দিৰ আৰু দেৱ দেৱীৰ ওপৰত আক্ৰমণ সংঘটিত কৰি অহা হৈছিল। বিগত দুৰ্গা পূজাৰ সময়তো বাংলাদেশত দুৰ্গা মাৰ মূৰ্তিৰ ওপৰত দুৰ্বৃত্তৰ দলে আক্ৰমণ সংঘটিত কৰিছিল। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। একেৰাতিতে থানাৰ দালাল চক্ৰৰ 242জনক আটক কৰা হৈছে। থানাৰ দালাল চক্ৰৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। একেৰাতিতে আটক থানাৰ 242জন দালালক ৰাজ্যৰ 26খন জিলাৰ পৰা আটক কৰিছে
থানার দালালক দুখিয়া মানুহৰ পৰা পয়সা লৈ এজাহাৰ লিখে দুখিয়া মানুহৰ ইয়াৰ বাবে কষ্ট হৈছে এইবুলি হিমন্ত বিশ্ব শর্মে মন্তব্য কৰিছে আৰু একেৰাতিতে হিমন্ত বিশ্ব শর্মাৰ নিৰ্দেশত 242 জন থানার দালালক গ্ৰেপ্তাৰ কৰা হৈছে অৰ্থাৎ আটক কৰা হৈছে ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে বিজেপি নেতালৈ লক্ষ্য কৰি গুলীচালনা হাইলাকান্দিত বিজেপি নেতাৰ ওপৰত আক্ৰমণৰ অভিযোগ বিজেপিৰ নেতা আমজাদুল হক লস্কৰলৈ লক্ষ্য কৰি গুলীচালনা কৰাৰ অভিযোগ উত্থাপন হৈছে হাইলাকান্দিৰ বিজেপি সংখ্যালঘু মৰ্চাৰ সভাপতি আমজাদুল হক লস্কৰ ভূমি বিবাদক কেন্দ্ৰ কৰি আক্ৰমণৰ অভিযোগ এটা নিৰ্মীয়মান ভৱনত দুৰ্বৃত্তই লণ্ডভণ্ড কৰাৰ অভিযোগ তোলা হৈছে সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ হাইলাকান্দি আৰক্ষীৰ ইয়াৰ লগতে 7 নম্বৰ খবৰটি হৈছে এমএলএ হৈ এনে সুৰত কথা নকব নিজে আইন বনাই আমাক ভংগ কৰিবলৈ নকব বিধায়ক অমিয় ভূঞাক নীতি শিক্ষা দিলে মহিলা আৰক্ষী বিষয়াই ভাইৰেল হৈছে বৰ্তমান ভিডিঅ' হেল্ল' গুড মৰ্ণিং মই এমএলএ ডক্টৰ অমিয় ভূঞা বিহপুৰীয়া মানুহখিনি হাৰাশাস্তি নকৰিব মোৰ এৰিয়াৰ মানুহ মিচিং মানুহ আপুনি নিশ্চয় জানে সেইসকল মানুহ কেনেকৈ চলে মানুহখিনি হাৰাশাস্তি নকৰিব কাক কথা কৈছে ঐ জানেনে মই নাই মই কোন এনেদৰে এইবাৰ এগৰাকী মহিলা আৰক্ষীক বিষয়াক ধমক দিলে বিহপুৰীয়া বিধানসভা সমষ্টিৰ বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞাক লগে লগে বিধায়কজনক উভতি ধৰে জোনমণি ৰাভা নামৰ মহিলা আৰক্ষী বিষয়াগৰাকীয়ে আৰক্ষী বিষয়াগৰাকীয়ে কয় যে আপুনি এনেকৈ এইটো সুৰত কথা কৈছে যে আপুনি চৰকাৰক কি উত্তৰ দিব মন্ত্ৰী বিধায়কে এনেকৈ কথা কৈছে যে আপোনালোকে নিয়ম নিৰ্ধাৰণ কৰি আমাক ভংগ কৰিবলৈ দিলে কেনেকৈ হ'ব বুলি আৰক্ষী বিষয়াজনে তেওঁক ধমকি দিছে তাৰ লগতে কৈছে মিছ বিহেভ নকৰিব মোৰ এছ পিৰ সৈতে আপুনি কথা পাতক এইবুলি হুংকাৰ প্ৰদান কৰিছে এমএলএজনক আৰু বৰ্তমান ছ'চিয়েল মিডিয়াত এই ভিডিঅ' ব্যাপক ভাইৰেল হৈ পৰিছে বিহপুৰীয়া সমষ্টিৰ পৰা মাজুলীলৈকে ধূনাগুৰি ঘাট আৰু চেনিমৰা ঘাটেৰে নিষেধাজ্ঞা আৰোপ কৰাৰ স্বত্তেও এটা ইঞ্জিনৰ নাও চলাচল কৰি আছিল নিষেধাজ্ঞা উলংঘা কৰি একাংশ ৰাজনৈতিক আৰু সীমাত পুষ্ট লেচিয়ে মৈমতালিৰে নাও চলাই আছিল সেই নাওত আছিল পৰ্যাপ্ত লাইন জেকেট অৰ্থাৎ লাইফ জেকেট যি পিন্ধে নাও চলালে সেই নাওখন চলোতে পৰ্যাপ্ত লাইফ জেকেট নাছিল অত্যাধিক যাত্ৰী আৰু বাহন উঠাইছিল আৰু আৰক্ষী বিষয়াগৰাকীয়ে সাহসেৰে সোণশিৰি নদীৰ বুকুত খেদি খেদি আটক কৰিছিল একাংশ লেচিক লগতে জব্দ কৰিছিল নাওখন আৰু তেতিয়াও বিধায়ক অমিয় ভূঞা সব্য হৈ উঠে মাজুলীৰ আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে কিন্তু বিধায়কৰ এই ধমকে কোনো কাম নিদিলে আইনী প্ৰক্ৰিয়াত আৰক্ষীয়ে কৰি গ'ল নিজৰ কাম উল্লেখ্য যে এই ঘটনাটো কেইমাহমান আগৰ মাজুলীত নিমাতীঘাটত সংঘটিত নাও দুৰ্ঘটনাৰ পিছতে ৰাজ্যজুৰি নিষেধাজ্ঞা আৰোপ কৰা হৈছিল এটা ইঞ্জিনৰ নাও চলাচলৰ ক্ষেত্ৰত তেতিয়াই ধূনাগুৰি ঘাটত আৰক্ষী বিষয়াগৰাকীয়েও নাও জব্দ কৰাত এনেদৰে বিধায়ক ভূঞাৰ ধমক শুনিবলগীয়া হৈছিল বুলি বৰ্তমান তথ্য ওলাইছে ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে পুলিচগিৰি দেখুৱালে মোৰ 60,000 ভোটাৰে পিটিকি বনাই দিব নাৰায়ণপুৰ আৰক্ষী চকীৰ অচি পুষ্পকমল বৰাক ধমক দিলে বিহপুৰীয়া বিধায়ক অমিয় ভূঞাই বিহপুৰীয়া পুলিচগিৰি নচলাব আপোনাৰ কাৰণে মোৰ কি মান সন্মান নাথাকিব নেকি মই এতিয়ালৈকে CMক কোৱা নাই আপুনি পুলিচগিৰি নকৰিব আপুনি পুলিচ পাব্লিক চলাওক মোৰ 60,000 ভোটাৰে পিটিকা বনাই দিব আপোনাক এনেদৰে নাৰায়ণপুৰ আৰক্ষী চকীৰ অচি পুষ্পকমল বৰাক ফোনযোগে ধমক দিলে বিহপুৰীয়া বিধানসভা সমষ্টিৰ বিধায়ক অমিয় কুমাৰ ভূঞাই ঘটনাৰ সন্দৰ্ভত আৰক্ষী বিষয়াজনে জনোৱা মতে শুকুৰবাৰে পুৱা 3:30 বজাত একাংশ যুৱকে মাধৱদেৱ কলাক্ষেত্ৰত উপদ্ৰৱ কৰিছিল নিৰ্মীয়মান কলাক্ষেত্ৰত যুৱকৰ দলটোৱে উপদ্ৰৱ চলোৱাৰ পিছত পুৱা 10:00 বজাত প্ৰজেক্ট অফিচাৰ দেৱাশীষ চক্ৰৱৰ্তীয়ে এখন এজাহাৰ দাখিল কৰে এজাহাৰ দাখিলৰ পিছতে ঘটনাৰ সন্দৰ্ভত তদন্ত কৰে আৰু ঘটনাৰ সন্দৰ্ভত দুইজন ল'ৰাক থানালৈ লৈ আনো আৰু ল'ৰা দুজনক থানালৈ অনাৰ পিছতে হৰেণ দেউৰী নামৰ এজন লোকৰ ফোনৰ পৰা বিধায়কে মোলৈ ফোন কৰে সেইদৰে আগদিনা নিশা সুৰাপান কৰি মটৰচাইকেল চলোৱা এজন যুৱকৰো মটৰচাইকেলখন থানাত ৰাখি থোৱা হৈছিল আৰু দুয়োটা ঘটনাৰে আলম লৈ বিধায়কে ফোনযোগে অভিযোগ কৰি কয় যে আমি বিনা কাৰণত মানুহ থানালৈ আনো মাৰপিট কৰোঁ আৰু তাৰপিছত এনেদৰে মোক ধমক দিয়ে 60,000 মানুহে মোক পিটিকা বনাব মোৰ ঘটনাৰ সন্দৰ্ভত মই আৰক্ষী অধীক্ষকক জনাইছোঁ উল্লেখ্য যে মাধৱদেৱ কলাক্ষেত্ৰত উৰুকাৰ সন্ধিয়া এখন JCBলৈ শিল দলিওৱাৰ সন্দেহত দুজন যুৱকক আৰক্ষী আটক কৰিছিল কিন্তু ৰহস্যজনকভাৱে আৰক্ষী বিষয়াজনে যুৱক দুজনক আদালতত হাজিৰ কৰাৰ পৰিৱৰ্তে থানাতে আবদ্ধ কৰি থোৱাক লৈ শূন্য হৈ পৰে বিধায়ক ভূঞা নাৰায়ণপুৰ আৰক্ষী থানাৰ অচি
ফোন কৰি পুলিচ গিৰি নেদেখাব বুলি ভাবুকি বিজেপি বিধায়কৰ। ইয়াৰ লগতে দৰ্শকসকল, ন নম্বৰৰ শেহতীয়া খবৰটি হৈছে ভেকচিন নল'লে নাপাব বিনামূলীয়া চিকিৎসা। ভেকচিন নল'লে নাপাব বিনামূলীয়া কোভিড চিকিৎসা। আজিৰে পৰা ভেকচিন নল'লে হস্পিটেলত বিনামূলীয়াকৈ নাপাব কোভিডৰ চিকিৎসা। বিনামূলীয়াকৈ চিকিৎসা লাভৰ বাবে ল'ব লাগিব দুয়োপালি ভেকচিন। কঠোৰ হৈছে জি এম চি এইচ কৰ্তৃপক্ষ। দুটা দিনত কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে ৰাজ্যত। আগন্তুক সপ্তাহটো আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা। স্বাস্থ্য বিভাগৰ লগতে সাজু হৈ আছে জি এম চি এইচ। সকলোকে ভেকচিন ল'বলৈ আহ্বান জনোৱা হৈছে। ভেকচিন নল'লে নাপাব বিনামূলীয়া কোভিড চিকিৎসা। আজিৰে পৰা ভেকচিন নল'লে হস্পিটেলত বিনামূলীয়াকৈ নাপাব কোভিডৰ চিকিৎসা। বিনামূলীয়াকৈ চিকিৎসা লাভৰ বাবে ল'ব লাগিব দুয়োপালি ভেকচিন। 10 নম্বৰ খবৰটি হৈছে আৰক্ষীক ধমক, বিধায়ক অমিয় ভূঞাৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী। এক প্ৰকাৰ বিধায়ক অমিয় ভূঞাক সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বিধায়ক অমিয় ভূঞাৰ ফোন ৰেকৰ্ডিঙত লৈ সৰব মুখ্যমন্ত্ৰী। ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ ঘটনা নহয় তেওঁক মই সুপৰামৰ্শ দিছোঁ, তেওঁৰ ফোন ৰেকৰ্ডিং মই শুনিছোঁ বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। অসমত আগত যি হৈ গ'ল সেয়া হ'ব নালাগে, অভিযোগ থাকিলে মোক হোৱাটছএপত জনাওক, মই ব্যৱস্থা ল'ম বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। বিধায়কসকলকো বুজাই দিলে মুখ্যমন্ত্ৰীয়ে, এক প্ৰকাৰ বিধায়ক অমিয় ভূঞাক সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বিধায়ক অমিয় ভূঞাৰ ফোন ৰেকৰ্ডিঙক লৈ সৰব হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ ঘটনা নহয় তেওঁক মই সুপৰামৰ্শ দিছোঁ এইবুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম, জয় হিন্দ, বন্দে মাতৰম।